আজিৰ এই ভিডিওত মই আপোনালোকক উগ্ৰতৰাৰ দেৱালৰ বিষয়ে কিছু কথা জনাম। ভিডিওটো আপোনালোকে এইফালে চাই থাকিব আৰু ভিডিওটো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। উগ্ৰতৰাৰ দেৱালয় গুৱাহাটীৰ ৰতাশিল অঞ্চলত অৱস্থিত দশ মহাবিদ্যাৰ দ্বিতীয় দেৱী তাৰাৰ উগ্ৰস্বৰূপ উগ্ৰতৰাৰ নামত উৎসৰ্গিত মন্দিৰ। এই মন্দিৰৰ পিছফালে জোৰ পুখুৰী নামৰ এটা পুখুৰী আছে। গুৱাহাটীৰ পঞ্চতীৰ্থৰ অন্যতম উগ্ৰতৰা দেৱালয় গুৰুত্বপূৰ্ণ শক্তিপীঠ। লোকবিশ্বাস মতে ইয়াত ভগৱান শিৱৰ পত্নী দেৱী সতীৰ নাভি পৰিছিল। তিব্বতীয় বৌদ্ধ বিশ্বাস মতে অসমৰ উগ্ৰতৰাক তীক্ষ্ণকণ্ঠ একজোঁটা হিচাপে গণ্য কৰা হয়। বৰ্তমান উগ্ৰতৰা দেৱালয় আহোম স্বৰ্গদেউ শিৱসিংহই 1725 খ্ৰীষ্টাব্দত নিৰ্মাণ কৰাইছিল। ইয়াৰ পূব দিশত অৱস্থিত জোৰ পুখুৰী তেওঁ মন্দিৰ নিৰ্মাণৰ 3 বছৰ আগতে খন্দুৱাইছিল। ইয়াত বিভিন্ন প্ৰজাতিৰ কাছক সংৰক্ষিত অৱস্থাত ৰখা হৈছে। ভূমিকম্পৰ ফলত মন্দিৰৰ বিস্তৰ ক্ষতি হৈছিল যদিও পিছলৈ নাগৰিকসকলে পুনৰ নিৰ্মাণ কৰে। কালিকা পুৰাণত উল্লেখিত মতে দিক্কৰ বাহিনী নামৰ এখন শক্তিপীঠ আছিল। দিক্কৰ বাহিনীৰ দুটা ৰূপ বিদ্যমান, তীক্ষ্ণকণ্ঠ আৰু ললিতকণ্ঠ। তীক্ষ্ণকণ্ঠৰ দেহৰ বৰণ কলা আৰু পেটটো খুটিৰ দৰে। এই ৰূপক উগ্ৰতৰা বা এক জতা বোলে। ললিতকণ্ঠ ধুনীয়া আৰু আকৰ্ষণীয় আৰু তেওঁক তাম্ৰেশ্বৰী বোলা হয়। উগ্ৰতৰা দেৱালয় গৰ্ভগৃহত দেৱী উগ্ৰতৰাৰ কোনো মূৰ্তি বা আকৃতি নাই। পানীৰে পূৰ্ণ কুণ্ড এটাক দেৱী হিচাপে গণ্য কৰা হয়। ইয়াৰ লগতে ইয়াত পাল বংশৰ সময়ৰ অস্ত্ৰটোৰ উগ্ৰতৰাৰ মূৰ্তি আছে। মন্দিৰৰ কাষতে শিৱৰ মন্দিৰ শিৱালয় অৱস্থিত। দুই মন্দিৰৰ পিছফালে জোৰ পুখুৰী অৱস্থিত। স্থল পুৰাণৰ মতে এসময়ত মৃত্যুৰ দেৱতা যমৰাজে ব্ৰহ্মাৰ কাষলৈ অভিযোগ দাখিল কৰে যে কামৰূপ অঞ্চলৰ পৰা কোনেও নৰকলৈ যোৱা নাই। পবিত্ৰ কামৰূপ অঞ্চলৰ পাপী সকলো নৰকলৈ যোৱাৰ পৰা বিৰত আছিল। ব্ৰহ্মায়ো তেতিয়া এই অভিযোগ বিষ্ণুলৈ আৰু মুখত বিষ্ণুৱে শিৱক জনায়। তেতিয়া ভগৱান শিৱয়ে দেৱী উগ্ৰতৰাক কামাখ্যা অঞ্চলত বাস কৰা লোকসকলক আঁতৰাই পঠিয়াবলৈ আদেশ দিয়ে। দেৱীয়ে নিজৰ সেনাৰ সৈতে কামৰূপলৈ আহে আৰু সেই সময়ত ঋষি বশিষ্ঠয়ে সন্ধ্যা স্নল পাহাৰত শিৱৰ দৰ্শনৰ বাবে তপস্যা কৰি আছিল। দেৱীৰ উগ্ৰ অগ্ৰহণৰ বাবে বশিষ্ঠ মুনিৰ তপস্যা ভংগ হয়। ইয়াৰ বাবে তেওঁ ক্ৰোধত দেৱী উগ্ৰতৰা আৰু শিৱক অভিশাপ দিয়ে। তেতিয়াৰ পৰা কামৰূপত সকলো বৈদিক সাধনা ত্যাগ কৰা হয় আৰু দেৱী উগ্ৰতৰা বামাচাৰী সাধনাৰ দেৱীত পৰিণত হয়। ইয়াৰ লগতে দেৱীৰ সেনাৰ সকলো লেজত পৰিগণিত হয়। তাৰা দশ মহাবিদ্যালয়ৰ দ্বিতীয়গৰাকী দেৱী। কালিৰ দৰে তাৰা ভীষণ উগ্ৰ আৰু ৰুদ্ৰস্বৰূপ। তেওঁৰ বিভিন্ন ৰূপান্তৰ যেনে উগ্ৰতৰা, একজতা, নীল সৰস্বতী বিদ্যমান। উগ্ৰতৰা দেৱী তাৰা আৰু অত্যন্ত উগ্ৰৰূপ। তন্ত্ৰ সাধনৰ বাবে তান্ত্ৰিকসকলে দেৱী তাৰাৰ পূজা কৰে। উগ্ৰতৰা দেৱী কামাখ্যাৰ দৰে পূজা কৰা হয়। ধূপ দীপ নৈবদ্যৰ লগতে ইয়াত বলি বিধানৰো আয়োজন কৰা হয়। তান্ত্ৰিক সাধনত দেৱীৰ মদ, মাংস, মোদক, নাৰিকল আৰু কুঁহিয়াৰ প্ৰিয়।